Second world কাজে বুট পুয়া পুয়াই সো আজি মলো ইও আছে বহুত দিনৰ মূৰত হেল্ল' গাইছ আফটাৰ এ লং টাইম সো যে সবকে স্বাধীনতা দিৱস শুভেচ্ছা থাকিল আজি 77 দিৱস স্বাধীনতা দিৱস আমাৰ ভাৰতে স্বাধীন পাইছিলে যে সো এতিয়া আমি যাই আছো পতাকা উত্তোলন কৰিব তো গাইছ বলক আমাৰ লগত ভিডিঅ'টো আৰম্ভ কৰো ভারত ভাগ্য বিধাতা পঞ্জাব সিন্ধু গুজরাত মারাঠা উৎসল বঙ্গ বিন্দ নিমাসল যমুনা গঙ্গা উৎসল জলজিত রঙ্গ তব শুভ নামে জাগে তব শুভ আশিষ মাগে গায়ে তব জয় গাথা জন গণ মন গণ নায়ক জয় হে ভারত ভাগ্য বিধাতা জয় হে জয় হে জয় হে জয় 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 হে ভারত মাতা কি জয় বর্তমান আছো আমি পুলিশ রিজার্ভ ফিল্ডত তো ইয়াতে আমার হয়ে আছে পেরেড কিছুমান সো আপনার দেখাই দিয়ে আসো নাই ও আর এক পেরেড ফুল এক সাইড আর তাদের দৃশ্য দেখাই দিয়ে আসো মা কসম বকা আমি সকলোত কৰি আগুৱাই গৈছে আজি উচ্চ অংশগ্ৰহণ কৰা অভিবাদন গ্ৰহণ কৰিব পাৰ এক্সপিৰিয়েঞ্চ কেনেকুৱা ক্ষত্ৰমৰ দানামেৰে ক্ৰমাত আগুৱাই আহিছে আজি কুচকাজত অংশগ্ৰহণকাৰী দল হ'ব আৰু ইয়াৰ পূৰ্ণ পৰ্যায়ৰ নেতৃত্ব লৈছে প্ৰমোদ দাস ডাঙৰীয়াই বেৰেড সমন্তৰ আৰু দ্বিতীয় অধিনায়ক হিচাপে গৌতম কলিতা এয়া আমি দেখিবলৈ পাইছো আজিৰ সন্মানীয় মুখ্য অতিথি শ্ৰীযুত সঞ্জয় কিষাণ মন্ত্ৰী অসম আমাৰ ৰলগাড়ী আহিছে প্ৰথম অসম বিশেষ সংৰক্ষিত বাহিনীৰ পুৰুষ শাখা নেতৃত্ব দিছে দীপিকা বৰা দীপিকা বৰাৰ নেতৃত্বত ইয়াৰ পিছে পিছে বিশাল কাশ্যপৰ নেতৃত্বত জিলা আৰক্ষী পুৰুষ শাখা বিশাল কাশ্যপৰ নেতৃত্বত এয়া আমি দেখিবলৈ পাইছো জিলা আৰক্ষী পুৰুষ শাখা
আৰু তাৰ পিছতে জিলা আৰক্ষী মহিলা শাখাৰ নেতৃত্বত ৰিজু হৈছে। তাৰ পিছত ইয়াত দেৱীৰাম পাঠশালা উচ্চতৰ মাধ্যমিক বিদ্যালয় ৰহিমুল ইছলামে নেতৃত্ব লৈছে। দেৱীৰাম পাঠশালাৰ পিছতে চৰকাৰী গৌতম উচ্চতৰ মাধ্যমিক বিদ্যালয় নলবাৰীত নেতৃত্ব লৈছে নীতিশ দাস। এন চি চি জৱাহৰ নৱোদয় বিদ্যালয়ৰ বিদ্যাৰ্থীসকলক আমি দেখিবলৈ পাইছো কুচকাৱাজ প্ৰদৰ্শন কৰিছে আৰু ইয়াৰ বিকাশ বৰ্মনে নেতৃত্ব লৈছে। তাৰ পিছে পিছে নলবাৰী কমাৰ্চ কলেজ এন চি চি সঞ্জয় কৈৰালা নেতৃত্ব লৈছে। তাৰ পিছত মহেন্দ্ৰ নাৰায়ণ চৌধুৰী বালিকা বিদ্যাপীঠ নেতৃত্ব লৈছে মাছুমা চৌধুৰী। পেৰেড চেৰেড চাই কিনে এতিয়া ঘৰলৈ আহি গ'লোঁ। তো এতিয়া ৰাতি আৰু তাৰমানে প্ৰগ্ৰেম চলি আছে, তো আপোনালোকক মানে ৰাতি এটা মানে ডেন্স প্ৰগ্ৰেম এটা হৈ আছে, চ' সেইটো দেখাই আছোঁ। চ' চাচ কিবা কৰি ঘৰ আহি গৈছোঁ, এনেকুৱা মাথাৰ বিহুত চিনাক পাব নাই। চ' গাইছ আপোনালোকক আৰু ৰাতি লগ পাই আছোঁ, এতিয়ালৈ অপেক্ষা কৰক অলপ। হিন্দুস্তানী কবিতা কৈলাক দেই তুমি কৰিব লাগিব। मंजिल को जो छोड़ चुके हैं चांद के दर पे जब होता है आज हमने लिखेंगे मिलकर नई कहानी। हम हिंदुस्तानी हम हिंदुस्तानी। चाहो तो पत्थर से ध्यान उठा कर देखो।